স্নায়ুতন্ত্র দুই প্রকারৰ, কেন্দ্রীয় স্নায়ুতন্ত্র আর প্রান্তীয় স্নায়ুতন্ত্র। কেন্দ্রীয় স্নায়ুতন্ত্রক আমি সেন্ট্রেল নার্ভাস সিস্টেম আর প্রান্তীয় স্নায়ুতন্ত্রক পেরিফেরিয়াল নার্ভাস সিস্টেম বলা হয়। কেন্দ্রীয় স্নায়ুতন্ত্র দেহর সকল অংশর পৰা বার্তা গ্রহণ করে ই একত্রিত করে রাখে। আর প্রান্তীয় স্নায়ুতন্ত্র কেন্দ্রীয় স্নায়ুতন্ত্র আর দেহর বিভিন্ন অংশর লগত সংযোগ স্থাপন করে। ই ক্রেনিয়াল স্নায়ু আর স্নায়ুরজ্জুর স্নায়ুসমূহে গঠিত হয়। প্রান্তীয় স্নায়ুতন্ত্র আক দুই প্রকার, সমেটিক নার্ভাস সিস্টেম এন্ড অটোনমিক নার্ভাস সিস্টেম। সমেটিক নার্ভাস সিস্টেম প্রান্তীয় স্নায়ুতন্ত্রর একটা ভাগ, যেটু শরীরের ঐচ্ছিক কার্যসমূহ নিয়ন্ত্রণ করে। অটোনমিক নার্ভাস সিস্টেম বা স্বয়ংক্রিয় স্নায়ুতন্ত্র হল প্রান্তীয় স্নায়ুতন্ত্রর একটা ভাগ, যিয়ে পেশি গ্রন্থি অংশসমূহৰ অনৈচ্ছিক কাৰ্যাৱলী যেনে হৃদস্পন্দন, শ্বাস প্ৰশ্বাস, পাচন প্ৰক্ৰিয়া ইত্যাদি নিয়ন্ত্ৰণ কৰে। কেন্দ্ৰীয় স্নায়ুতন্ত্ৰ আকৌ দুটা অংশ আছে, মস্তিষ্ক আৰু স্নায়ুৰজ্জু। আমি ইতিমধ্যে পাই আহিলোঁ যে স্নায়ুৰজ্জু ৰাজহাড়ৰ ভিতৰত আবদ্ধ হৈ থাকে। ই হ'ল কেন্দ্ৰীয় স্নায়ুতন্ত্ৰৰ পশ্চাত অংশ। কেন্দ্ৰীয় স্নায়ুতন্ত্ৰৰ অংশ মস্তিষ্কৰ সম্পৰ্কে আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। মানুহৰ মস্তিষ্কটো এটা জটিল কোমল অংগ। শৰীৰৰ কৰোটিৰ টান আৱৰণৰ ভিতৰত মস্তিষ্কটো সোমাই থাকে। ই হ'ল দেহৰ মুখ্য সমন্বয় কেন্দ্ৰ। মস্তিষ্কই আমাক চিন্তা কৰাত সহায় কৰে আৰু চিন্তাৰ ওপৰত ভিত্তি কৰি আমি আমাৰ কাৰ্য সম্পাদন কৰোঁ। মস্তিষ্কই হৃদযন্ত্ৰ, হাওঁফাওঁ, বৃক্ক আদি অংগসমূহক নিয়ন্ত্ৰণ কৰি থাকে। ইয়াৰোপৰি শৰীৰৰ ভংগীমা, সমতা, উষ্ণতা, ভোক, পিয়াহ, অন্তঃস্ৰাৱী গ্ৰন্থিৰ ক্ষৰণ ইত্যাদি নিয়ন্ত্ৰণ কৰে। আমাৰ সংগ্ৰাহী ইন্দ্ৰিয়সমূহ যেনে নাক, কাণ, চকু, জিভা, ছাল ইত্যাদিৰ পৰা অহা সংবেদী স্নায়ু প্ৰেৰণা গ্ৰহণ কৰে আৰু বিশ্লেষণ কৰি বাৰ্তাসমূহৰ বিপৰীতে সিদ্ধান্ত গ্ৰহণ কৰি আমাৰ দেহৰ পেশীলৈ আগ্ৰাবাহী বাৰ্তা প্ৰেৰণ কৰে। মস্তিষ্কটো বহুতো স্নায়ুকোষৰ দ্বাৰা গঠিত হয়। মস্তিষ্কৰ অংশ তিনিটা, প্ৰমস্তিষ্ক বা ফ'ৰ ব্ৰেইন, মধ্য মস্তিষ্ক বা মিড ব্ৰেইন আৰু পশ্চাত মস্তিষ্ক বা হাইণ্ড ব্ৰেইন। প্ৰমস্তিষ্ক হ'ল প্ৰধান চিন্তা ভাৱনাৰ অংগ, যিয়ে ভিন ভিন সংগ্ৰাহী ইন্দ্ৰিয়ৰ পৰা অহা সংবেদী স্নায়ু প্ৰেৰণা গ্ৰহণ কৰে। ইয়াত বিভিন্ন সংগ্ৰাহী ইন্দ্ৰিয়ৰ পৰা সংবেদী প্ৰেৰণা গ্ৰহণ কৰাৰ নিৰ্দিষ্ট এলেকা আছে, য'ত অন্যান্য সংগ্ৰাহী অংগৰ পৰা অহা বাৰ্তাৰ সৈতে মস্তিষ্কত ইতিমধ্যে সঞ্চিত হৈ থকা বাৰ্তাসমূহৰ সৈতে সংমিশ্ৰিত কৰি বিশ্লেষণ কৰে। আৰু এই অংশতেই আমি দেখা, শুনা, স্পৰ্শ কৰা ইত্যাদিবোৰ আমি অনুভৱ কৰিব পাৰোঁ। প্ৰমস্তিষ্কৰ ভাগ আকৌ তিনিটা, চেৰিব্ৰাম, থেলামাস আৰু হাইপ'থেলামাস। চেৰিব্ৰাম হ'ল মস্তিষ্কৰ জটিলতম আৰু বৃহত্তম অংশ। ই দুটা হেমিস্ফেয়াৰত বিভক্ত। চেৰিব্ৰামৰ কাৰ্যসমূহ হৈছে ইয়াত দৃষ্টি আৰু শ্ৰৱণৰ অনুভূতি, স্পৰ্শ আৰু ঘ্ৰাণ অনুভূতিৰ বাবে নিৰ্দিষ্ট এলেকা থাকে। এই এলেকাসমূহতে ইন্দ্ৰিয়সমূহৰ পৰা অহা বাৰ্তাসমূহ গ্ৰহণ কৰে। ইয়াৰোপৰিও চিন্তা কৰা, মনত ৰখা, শিকা, প্ৰব্লেম ছলভিং আদিৰ দৰে কাৰ্যসমূহ মগজুৰ এই অংশই সমাধা কৰে। থেলামাস চেৰিব্ৰেল হেমিস্ফিয়াৰৰ তলত অৱস্থিত। চেৰিব্ৰামলৈ যোৱা আটাইবোৰ সংবেদী বাৰ্তাৰ বাবে ই প্ৰেৰক স্নায়ু হিচাপে ক্ৰিয়া কৰে। হাইপ'থেলামাস, ই হ'ল থেলামাছৰ তলত অৱস্থিত এক ক্ষুদ্ৰ এলেকা। ইয়াৰ কাম হৈছে ভোক, পিয়াহ, ঘৃণা, খং, ভালপোৱা আদি আৱেগ নিয়ন্ত্ৰণ কৰা। মধ্য মস্তিষ্ক বা মিড ব্ৰেইন, ই প্ৰমস্তিষ্ক আৰু পশ্চাত মস্তিষ্কৰ মাজত মধ্য মস্তিষ্কত অৱস্থিত। ই বহুতো অনৈচ্ছিক কাৰ্য আৰু প্ৰতিক্ৰিয়া যেনে পোহৰ পৰিলে চকুৰ মণি সৰু হোৱা ইত্যাদি কাৰ্য নিয়ন্ত্ৰণ কৰে। প্ৰস্তাত মস্তিষ্ক বা হাইণ্ড ব্ৰেইন, প্ৰমস্তিষ্ক আৰু মধ্য মস্তিষ্কৰ পিছত
প্রস্রাত মস্তিষ্ক অবস্থিত। ই তিনিটা অংশৰে গঠিত, এক সেরিবেলাম, দুই পন্স আৰু তিনি মেডুলা অবলংগতা। সেরিবেলাম ই মস্তিষ্কৰ দ্বিতীয় বৃহত্তম অংশ। ই সেরিব্রামৰ তলত আৰু মেডুলা অবলংগতাৰ ওপৰত অৱস্থিত। ইয়াৰ কাৰ্য হ'ল খোজকঢ়া, চাইকেল চলোৱা আদি ঐচ্ছিক কাৰ্য নিয়ন্ত্ৰণ কৰা। আৰু এই অংশতে শৰীৰৰ ভংগিমা আৰু ক্ষমতা নিয়ন্ত্ৰণ হয়। আমি যেতিয়া চাইকেল শিকি আছিলোঁ তেতিয়া শিকি থকা কামটো আমাৰ মগজুৰ সেরিব্রাম অংশই নিয়ন্ত্ৰণ কৰি আছিল। যেতিয়া চাইকেল চলাবলৈ আমি শিকিলোঁ তেতিয়া পশ্চাৎ মস্তিষ্কৰ এই সেরিবেলাম নামৰ অংশই আমাক চাইকেল চলাওঁতে ক্ষমতা ৰক্ষা কৰাত সহায় কৰে। এই সেরিবেলাম অংশৰ কাম তেনেহ'লে কি, শৰীৰৰ ভংগিমা আৰু ক্ষমতা নিয়ন্ত্ৰণ কৰা। পন্স ই সেরিব্রামৰ তলত আৰু মেডুলা অবলংগতাৰ ওপৰত অৱস্থিত। ই সেরিবেলাম, মেডুলা অবলংগতা আৰু সেরিব্রামক সংযোগ কৰে। ইয়াৰ কাৰ্য হ'ল ই মস্তিষ্ক আৰু স্নায়ুৰজ্জুৰ মাজত যোগসূত্ৰ স্থাপন কৰে। আৰু ই পন্স অংশই শ্বসন প্ৰক্ৰিয়াটো নিয়ন্ত্ৰণ কৰে। মেডুলা অবলংগতা ই হ'ল মগজুৰ নিম্নতম অংশ। ই সেরিবেলামৰ তলত অৱস্থিত আৰু পিছপিনে স্নায়ুৰজ্জুলৈ অবিচ্ছিন্ন হৈ থাকে। এই মেডুলা অবলংগতাই হৃদস্পন্দন, লালটি ওলোৱা, বমি কৰাৰ দৰে সকলোবোৰ অনৈচ্ছিক কাৰ্য নিয়ন্ত্ৰণ কৰি থাকে। এতিয়া এই অংশটোৰ পৰা কি কি সাম্ভাব্য প্ৰশ্ন আহিব পাৰে আমি চাওঁ আহা। এই অংশটোৰ পৰা প্ৰশ্ন আহিব পাৰে যে কেন্দ্ৰীয় স্নায়ুতন্ত্ৰ কিহেৰে গঠিত হৈছে, মানুহৰ মস্তিষ্কৰ মুখ্য অংশকেইটা কি কি, চিত্ৰসহ ব্যাখ্যা কৰা, প্ৰান্তীয় স্নায়ুতন্ত্ৰ কিহেৰে গঠিত হৈছে, ভোক নিয়ন্ত্ৰণৰ বাবে মস্তিষ্কৰ কোনটো অংশত এটা সুকীয়া স্থান আছে, আৰু মগজুৰ কোন অংশই দেহ লৰচৰ আৰু ক্ষমতা ৰক্ষা কৰাত অংশ লয়, সেই অংশটোৰ নাম লিখা।